Hello everyone, welcome to Career Class. Last part to ami last class to previous year অর্থাৎ 2023 যোনখন ফৰেষ্ট ৰেঞ্জাৰৰ কুৱেশ্যন পেপাৰ আছিল তাৰ আমি কাৰেন্ট এফেয়াৰ্স পাৰ্ট 2 ইতিমধ্যে ডিসকাস কৰিছিলো আজি আমি আমাৰ হিষ্ট্ৰী polity আৰু জিওগ্ৰাফি পাৰ্টখিনি ডিসকাস কৰিবলৈ ট্ৰাই কৰিম এতিয়া আমি লাষ্ট ক্লাছতে কৈছিলো যে কোনটো সেকশনৰ পৰা কিমান আহিছিল আমি যদি কারেন্ট এফেয়ার্সৰ সেকশনটো চাওঁ তাত আমাৰ 15 টা কোৱেশ্যন আহিছিল আৰু এতিয়া আমি যিখিনি স্টাৰ্ট কৰিবলৈ গৈ আছো হিষ্ট্ৰীৰ পৰা আপোনালোকৰ আহিছিল 28 টা কোৱেশ্যন আমি আজি এই 28 টা কোৱেশ্যনৰ এনালাইসিসটো চাবলৈ গৈ আছো যদি এইখিনি 28 টা কোৱেশ্যন এনালাইসিস কৰি শেষ হৈ যায় কাৰণ মই এইখিনিতে এইকাৰণে শেষ হৈ যায় বুলি ওয়াৰ্ডটো ইউজ কৰিছো কাৰণ যদি ভিডিওটো বেছি দীঘল হৈ যায় মই পাৰ্ট দুটা কৰিম বুলি কৈছিলো যদি ভিডিওটো বেছি দীঘল হৈ যায় তেন্তে মই পাৰ্ট আৰু বহাবলৈ ট্ৰাই কৰিম কাৰণ যদি আপোনালোকৰ ভিডিওবিলাক সৰুকে থাকে তেন্তে আপোনালোকৰ চাবলৈও সুবিধা হয় ঠিক আছে সো বলক তেন্তে আজি আমাৰ হিষ্ট্ৰী পাৰ্টৰ এনালাইসিসটো স্টাৰ্ট কৰো তো হিষ্ট্ৰীৰ মই কৈছো যে হিষ্ট্ৰী টোটাল 28 টা কোৱেশ্যন আছিল ওকে তাৰে ফাৰ্স্ট কোৱেশ্যনটো আমাৰ কি কৰ পৰা আহিছিল কোৱেশ্যন কি কৰিছিল হু ওয়াজ দা কুশ কিং হু ৰিবিল্ড দা ফেমাস কামাখ্যা টেম্পল আফটাৰ it was vandalized by Mohammedans okay তো এটো সৰু আজিকালি সকলোৱে জানে ইয়াৰ এনসাৰটো কোন আছিল কুশৰজা নৰনাৰায়ণ ওকে তেওঁৰ একচুয়াল আৰু এটা নাম কি আছিল মল্লদেৱ ওকে মল্লদেৱা ওকে একদম ইজি কোৱেশ্যন আছিল ওকে নেক্সট কোৱেশ্যন লাগ বাইছো ওকে The Indian National Congress was founded in the year 1885 okay এটো সকলোৱে জানো 1885 ত ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছ কি হৈছিল স্থাপন হৈছিল ওকে who was the Viceroy of British India during that time কোন আছিল আপোনাক এবাৰ মনত কওকচোন কোন আছিল 1885 ত ভাইসৰয় কোন আছিল ওকে কোন আছিল কক এবাৰ মনত প্লাগ কৈছে লৰ্ড ডাফৰিন আছিল নাই ভাইসৰয় আছিল ওকে এটা ডাইৰেক্ট ফ্যাকচুৱেল কোৱেশ্যন এইখিনি বস্তু আজিকালি সকলোৱে পঢ়ে এতিয়া কথাটো হল এনে ধৰণৰ কোৱেশ্যন এতিয়া আহিব নাই হিষ্ট্ৰী এনে ধৰণৰ কোৱেশ্যন আহাৰ চান্স এতিয়াও আছে ওকে ফ্যাকচুৱেল কোৱেশ্যন ইয়াত এনালাইসিস বা লজিক্যাল কোৱেশ্যন আহাৰ থাকি ফ্যাকচুৱেল কোৱেশ্যনৰ চান্স এতিয়াও আছে বা আপোনালোকে দেখি আছে পৰীক্ষাবিলাকত আহিছে ঠিক আছে সো ফ্যাকচুৱেল ফ্যাক্টছ বিলাক বিশেষকৈ ভাইসৰয়ৰ যোনটো ক্ৰনলজিটো সেইটো মনত ৰাখিবলৈ ট্ৰাই কৰিবা আৰু পাৰিলে লিখি ল'ব ওকে তো কি আছিল দা ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছ was founded in 1885 under Lord Dufferin's Viceroy making the start of the organized nationalism okay এতিয়া ফার্স্ট প্রেসিডেন্ট কোন আছিল এটো আপোনালোকে ক'ব ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছৰ ফার্স্ট প্রেসিডেন্ট কোন আছিল হেতু আপোনালোকে এতিয়া মোক কমেন্ট বক্সত জনাব ওকে নেক্সট এই মই ক্লাছটোৰ মাজতে কিছুমান ফ্যাক্ট ৰিকল কৰাই আছো আপোনালোকক ক'বলৈ দিয়াৰ কাৰণ এটাই যে আপোনালোকে হেতু বিচাৰিলে আপোনালোকে আৰু অলপ পঢ়িব ন আৰু ৰিভাইজ হ'ব বস্তু ঠিক আছে সেই কাৰণে মই এইখিনি বস্তু আপোনালোকক ক'বলৈ দি আছো ওকে নেক্সট হু was the first ruler of Assam who established Burman dynasty of Kamrupa in the year 350 AD ওকে কোন আছিল পুষ্যবৰ্মন বৰ্মন ডাইনেষ্টিৰ প্ৰতিষ্ঠাপক কোন আছিল পুষ্যবৰ্মন আৰু লাষ্ট ৰুলাৰ কোন আছিল ভাস্কৰ বৰ্মন ওকে Next, Pushya-Burman founded the Burman dynasty in Kamrupa, ancient Assam around 350 AD. A pivotal moment in Assam's history. Okay, easy question. Next question. During the British Raj, a famous drama written by Dinabandhu Mitra portrayed the suffering of Indian farmers who were forced by the British to cultivate poppy, jute, cotton and indigo. Okay, Dinabandhur এখন কি আছিল রিটেন বাই দীনবন্ধু মিত্র এখন কি আছিল ফেমাস ড্ৰামা আছিল ওকে হে ড্ৰামাখনত ওকে ড্ৰামাখনৰ নামতে নামটো খুমাই আছিল হে ড্ৰামাখনৰ আধা নামটো দিয়া আছে দীনবন্ধু মিত্র আৰু অলপ আছিল ঠিক আছে ড্ৰামাখনত ওকে সো ড্ৰামাখনত আপোনাৰ কি কৰিছিল ইণ্ডিয়ান ফাৰ্মাৰ সকলক কোনোবা এটা সিডস বা কাল্টিভেশন ক্ৰপ forcefully কি কৰিব দিছিলে কাল্টিভেট কৰিব দিছিলে হি forcefully কাল্টিভেট কৰিব দিয়া ক্ৰপটো কি আছিল খুদিছিলে এতিয়া আমাৰ কোৱেশ্যনটো পপি জুট কটন নে ইন্ডিগো ওকে তো কি আছিল ইন্ডিগো সো হেকানে ফেমাস যোনখন নাটক আছিল তাৰ নামটো আছিল দীনবন্ধু মিত্ৰ's নীল দৰ্পণ ওকে সো নীল দৰ্পণটোৱে কি বুজাই আছিল আমাক ইন্ডিগো সো হেকানে কৈছিল নামটোতে এই কোনটো কাল্টিভেট কৰিব দিছিলে হেতু খুমাই আছে ওকে সো কিমান চনত আছিল 1860 depicted the exploitation of Indian farmers forced to grow indigo under British rule okay
next question. Who constructed Grand Trunk Road? Ekdom factual question. Okay, কোন আছিল Shershah Suri. Okay, next. For the first time in independent India, a non-Congress ministry was formed under the leadership of 1977 to 80 usarashir asile. First Janata Party ahisil nai ahisil kar under ahisil Murarji Desai under ahisil. Okay, first Janata Party 1977 to 1980 loke asile first Janata Party. Okay, next Badan Barfukan was assassinated by kun asile Rup Singh Subedar. The direct factual question ebilakor analysis কৰিবলৈ আপোনাক নালাগে এখিনি আপোনাকে ইতিমধ্যে পঢ়িছে Assam history কোন আছিল Badan Barfukan and Ahom noble was assassinated by Rup Singh Subedar during the internal conflict in Ahom kingdom এটা Rup Singh Subedar যদি আপোনাকক মই হিষ্ট্ৰিটি হুদু তেওঁৰ যদি লিগেসিটি হুদু তেওঁ কোন আছিল অকল সার্চ কৰি উলিয়াব সো এই কোৱেশ্যনৰ পৰা মই এনালাইসিস কৰি আহিছো আৰু আপোনালোকে ভাবি আছে সাৰে কোৱেশ্যন খুদি আছে মই এটো কাৰণে কোৱেশ্যন খুদি আছো যদি আপোনালোকে এনালাইসিসটো চাইছে দ্যাট মিন আপোনালোকে নিজে একদম মোৰ ওপৰত ডিপেন্ডেন্ট হৈ না যাব আপোনালোকে নিজেও পঢ়ক মই এখানে বস্তুখিনি উলিয়াই দি আছো কোনখিনি বস্তু কি চাব লাগে যদি কোৱেশ্যনটো খুদিছে দ্যাট মিন্স তাৰ পৰা আৰু কোৱেশ্যন হোৱাৰ চান্স আছে সেই টপিকটোৰ পৰা সো এখিনি অকন ৰিসাৰ্চ কৰক আৰু যদি কোৰ্সত এনৰোল হ'ব বিচাৰিছে না আমাৰ কোৰ্স বিলাকৰ এনৰোল হ'ব পাৰে তাত আমি ডিটেইলছত পঢ়াই থৈ দিছো ওকে ঠিক আছে নেক্সট Which Burhagohai himself rejected the offer of becoming Ahom king in 2 occasions. Kun asile Oton Borgohai. Okay. Next, who was the first person to criticize the economic policy of British colonial power in India was of the strong opinion that drain of wealth was the basic cause of poverty in during the British rule. To yar answer to hokulore manot thakiboligia kun asile Dadabhai Naoroji. Okay, next Dadabhai Naoroji's drain of wealth, the theory in poverty and un-British rule in India highlighted British economic policy and exploitation. Okay, next name the king who invaded Delhi and plundered the Kohinoor diamond. Kun asile koba paribo niki? Okay, option gida dekhai disu. Nadir Shah, Alauddin Khilji. Okay, ulai gol niki? ঠিক আছে কোনে কৰিছিলে Nadir Shah হে কৰিছিলে okay Nadir Shah a Persian ruler invaded Delhi in 1739 and took the Kohinoor diamond after the Battle of Karnal to etu mano rakhibo Battle of Karnal okay next question the study of relics founded in the Harappa and Mohenjo-daro indicates that the Indus Valley civilization belonged to the Stone Age, Iron Age, Bronze Age, ne Copper Age. Okay, the study of relics found in the Harappan and Mohenjo-daro indicates that the Indus Valley civilization belongs to the which age? Kuntu age or habo? Okay, Kuntu age? Bronze Age. Okay, next Buland Darwaza, which has a mixture of Hindu and Persian type of architecture, is situated in okay koksun etu kor ase kok Buland Darwaza kor ase koksun Buland Darwaza bikhoy janibo lage kor ase etu akon bhabok aru answer to kok Buland Darwaza kor ase Buland Darwaza, which is a mixture of Hindu and Persian types of architecture, is situated in Kod. A. Fatehpur Sikri, B. Daulatbad, C. Bulanda Shahar, Aru D. Sarnath. Kod asile Fatehpur Sikri. Okay. Buland Darwaza, built by the Akbar in 1575, is located at Fatehpur Sikri to commemorate his Gujarat victory, blending Hindu and Persian architectural style. Okay, kitia hoisile to Buland Darwaza kitia banaisile 1575 kak commemorate kori Akbar's Gujarat victory. Okay, to yat etia কিবা ডেট টু ডে তাত কি আৰ্কিটেকচাৰ সোমাই আছে এটো খুদিব পাৰে সো ইয়াত কি আৰ্কিটেকচাৰ সোমাই আছে হিন্দু এণ্ড পাৰ্সিয়ান ষ্টাইলৰ আৰ্কিটেকচাৰ বিলাক সোমাই আছে ওকে লাইক ফ্যাকচুৱেল ৰিকল কোৱেশ্চন হয় ওকে নেক্সট
The English Education Act 1835 was introduced to put an end to Indian traditional education in Sanskrit and Persian and to introduce English education in the country. Who was the Governor General who implemented this act? মই বাৰে বাৰে কৈছো যে গভৰ্ণৰ জেনেৰেল হওক বা ভাইচৰয় হওক যোনখিনি আছিলে যোনটো ক্ৰনলজি আছিলে সেই ক্ৰনলজিটো মনত ৰাখিব কাৰণ সেই ক্ৰনলজিটো মনত থাকিলে আমাৰ মডাৰ্ণ হিষ্ট্ৰীটো খুব ধুনীয়াকৈ মনত থাকিব ওকে সো ইয়াত দুটা কোৱেশ্যন দেখিলে যোনটো ডাইৰেক্ট ভাইচৰয় বা গভৰ্ণৰ জেনেৰেল অফ ইন বেংগল বা ইণ্ডিয়াৰ পৰা ডাইৰেক্ট উঠাই দিছে নে নাই সো তাৰ এনসাৰবিলাক তাৰ ক্ৰনলজি জানিলেহে পাৰিব এতিয়া আমাক সুধিছে 1835 সো 1835 ৰ ওচৰত কোন আছিলে আমাৰ ইয়াৰ ভিতৰত কোন আছিলে লৰ্ড চাৰ্লছ কেনিং লৰ্ড ওয়াৰেন হাষ্টিংছ লৰ্ড উইলিয়াম বেন্টিক লৰ্ড ডেলহাউসি ওকে সো আমি যদি অকমান মন কৰো এও কিমান আছিলে 1856 ৰ ওচৰত আছিল নাই আছিলে এও ওয়াৰেন হাষ্টিংছ 1773 ওচৰত আছিলে ওকে আৰু লৰ্ড ডেলহাউসি আমাৰ ইয়াৰ এও ডেটটো পাহৰি গৈছো বাৰু ওকে এটো চাব লাগিব এবাৰ ওকে লৰ্ড ডেলহাউসি ওকে নেক্সট উইলিয়াম বেন্টিং আমাৰ এই খতিদাহ পথাৰখিনি যোনখিনি সময়ত আমাৰ কি হৈছিলে এবলিশ হৈছিলে সেইখিনি সময়ত আছিলে সো সেইটো কিমান 1829 ৰ ওচৰৰ চিট আছিলে সো ইয়াৰ পৰা আমি 1835 ৰ আইডিয়া অকমান লগাই পেলাই ক'ব পাৰো যে তেওঁই আছিল উইলিয়াম বেন্টিকে আছিল okay so the answer to here habo so Lord William Bentinck implemented the English Education Act of 1835 influenced by Macaulay Miss Minute to promote English education okay next during the British colonial rule in India the partition of Bengal was done in the year it is always 1905 okay যোনখন পাৰ্টিশন হৈছিল হে ডেটো এটা স্পেশালি কিবা এটা নামেৰে জনা যায় হে নামটো অকমান আপোনালোকে কমেন্ট বক্সত জনাব ঠিক আছে next question who led the famous 1857 revolt against British in Assam okay etu question Pioli Fucon and Jiuram Dulia Borua Harakanto and Haranath Moniram Dewan and Pioli Borua and none of the above etu to answer to janibo apnaloke hokole kun asile kune amar Ahomad Sipoi meeting to আগবঢ়াই লৈ গৈছিলে কোন আছিল who led the famous 1857 revolt against British in Assam Pioli Fucon Jeuram Dulia Borua Harakanto and Haranath Moniram Dewan and Pioli Borua and the none of the above but none of them কোন আছিল আমাৰ Moniram Dewan and Pioli Borua okay the Moniram Dewan and Pioli Borua led the 1857 revolt in Assam planning to restore Ahom rule but were executed by British okay next question Sodia Hua Guhai okay was a zamindar king frontier officer and naval commander ki asile Sodia Hua Guhai king asil neki ne frontier officer asil ne naval commander asil na zamindar asil okay তো আমি জানো যে কোন আছিল তেও ফ্ৰন্টিয়াৰ অফিচাৰ আছিল ওকে ফাৰ্স্ট খদিয়া খোৱা গোহাই কোন আছিল ওকে অনুমানত প্লাকছন ফাৰ্স্ট খদিয়া খোৱা গোহাই কোন আছিল সো তেও ফ্ৰন্টিয়াৰ অফিচাৰ আছিল সদিয়া খোৱা গোহাই was an Ahom frontier officer responsibility administering the Sodia region in Assam ওকে তো আমাৰ এই খতি খাদিনী দিবস আৰু খদিয়া খোৱা গোহাইৰ এটা ৰিলেচন আছে তো তাৰ পৰা আপোনালোকে কোন মনত প্লাই কক ফাৰ্স্ট খদিয়া খোৱা গোহাই কোন আছিল ওকে next the Chori Sora incident that occurred in 1922 was during the non-cooperation movement quit India movement Swadesh movement ne civil disobedience movement কোনটো মুভমেন্টৰ freedom struggle টাইমত হৈছিল ওকে কোনটো freedom national মুভমেন্টৰ টাইমত হৈছিল কোনটো non cooperation movement okay তো এটোৰ পিছতে আমাৰ নন কোঅপাৰেশন মুভমেন্টটো আমাৰ মহাত্মা গান্ধীয়ে কি কৰি দিছিল বন্ধ কৰি দিছিল the Chori Sora incident 1922 involved violence against police leading Gandhi to suspend the non cooperation movement okay next question like very easy question direct factual question the area covered under the Portuguese settlement in India at the time of British India's independence in 1947 did not include কোনখন আমাৰ পৰ্তুগীজৰ আন্ডাৰ নাছিলে 1947 ৰ টাইমত যেতিয়া আমাৰ ইন্ডিপেন্ডেন্স হৈছিলে কোনখন নাছিলে
এটা সবেই জানে পন্ডুচেৰী বুলি পন্ডুচেৰী কাৰ আণ্ডাৰত আছিলে হেতু কক কাৰ আণ্ডাৰত আছিলে এইকেইখন বাৰ ফ্ৰান্সৰ আণ্ডাৰত আছিলে সৰি পৰ্তুগীজৰ আণ্ডাৰত আছিলে ওকে কোন ওকে ঠিক আছে নে ঠিক কৈছো নে হ্যাঁ ঠিক আছে ওকে তো আমাৰ এই গোৱা দামন দিউ এণ্ড পৰ্তুগীজ দাদৰা এণ্ড নাগাৰ হাভেলি কাৰ আণ্ডাৰত আছিলে পৰ্তুগীজৰ আণ্ডাৰত আছিলে আৰু পন্ডুচেৰী কাৰ আণ্ডাৰত আছিলে ফ্ৰান্সৰ আণ্ডাৰত আছিলে ওকে ফ্ৰান্সৰ আণ্ডাৰত আছিলে ঠিক আছে নেক্সট the Mohammedan rebellion which took place in the year 1760 okay Mohammedan rebellion first cardinal start হৈছিলে কোনজন আহোম ruler দিনা start হৈছিলে অকন মনত পেলাওক okay the Mohammedan rebellion which took place in the year 1769 started during the reign of which one of the following Ahom king kunjon A B C D A Gaurinath Singha B Rudra Singha C Pratap Singha and D Lakshmi Singha cardinal start হৈছিলে Lakshmi Singha dinat okay next question okay jodi ami explanation to saw the Mohammedan rebellion 1769 began under Lakshmi Singha's reign driven by religious and social grievance against Ahom rule okay next the first peasant uprising in Assam against the British was known as Fulaguri uprising এটা সবই জানো okay next আমাৰ পথৰঘাট নে ব্যাটেল অফ ইটাখলি সো এইটো ফুলগুৰি আপৰাইজিংৰ কথা সকলোৱে জানে আৰু ঠিক আছে ৰিভল্ট আছিল এটো কিতিয়া আছিল 10 জানুৱাৰী 1894 হৈছিল ওকে নেক্সট লাসিমাটো হৈছিল 21 জানুৱাৰী 1894 আৰু আমাৰ যোনটো পথৰঘাট হৈছিল হেতু 28 জানুৱাৰী 1894 হৈছিল সো হেখিনি অকমান ক্ৰনলজিটো মনত ৰাখিব ওকে নেক্সট who delivered the famous speech Christ with Destiny in India Constituent Assembly on the eve of Indians independence on 14 August 1947 so কোনে দিছিলে আমাৰ এই বাইটটো কোনে দিছিলে আমাৰ জৱাহৰলাল নেহৰু the first prime minister of India Jawaharlal Nehru delivered the Christ with Destiny speech on August 14 1947 marking Indians independence okay next question okay এটি আমি জিওগ্ৰাফি সেকশনটোলে আগবাঢ়িছো okay জিওগ্ৰাফিৰ ফার্স্ট আমাৰ টোটাল কোয়েশ্চন কেটা আহিছিলে জিওগ্ৰাফিৰ পৰা আমাৰ টোটাল কোয়েশ্চন আহিছিলে 10টা okay তো ফার্স্ট কোয়েশ্চনটো কি আছিল the name the two wildlife sanctuaries declared as 6th and 7th national park by governor of Assam okay তো আমি কি জানো ৰায়মনা এন্ড দিহিং পাটকাই okay 8 খনৰ নাম কি হয় আৰু কেতিয়া ডিক্লেয়াৰ কৰিছিল অসমৰ 8 ন্যাশনাল পার্ক খন কি হয় আৰু কেতিয়া ডিক্লেয়াৰ কৰিছিল কমেন্ট বক্সত অকমান জনাব আপোনাকে ঠিক আছে এবাৰ ৰিকল হ'ব এতিয়া ওকে কৈ দিলেতো খেখে কামটো আজি শুনি কাইলৈ পাহৰি থাকিব কিন্তু নিজে যেতিয়া এবাৰ লিখি দিব কমেন্ট বক্সত বা এবাৰ যেতিয়া পঢ়িব বস্তুটো নিজৰ মনত ৰৈ যাব ওকে নেক্সট কোৱেশ্চন Harappa was located on the bank of river Ravi okay the bank of river Ravi okay আমাৰ ইন্দাস যোনটো বেসিন তাকে এখন নদী আছে পাঁচখন নদী আছে না কি আছে Ravi Bias Satluj Chenab Indus okay Ravi Bias Satluj Chenab আৰু Indus আছিল okay যোনটো ৰিসেন্টলি আকৌ এটা ট্ৰিটি কোনটো ট্ৰিটি আছিল ইন্দাস ওয়াটাৰ ট্ৰিটি কি হৈছিল আমাৰ ইন্ডিয়া সাইডৰ পৰা কি কৰিছিল ক্যান্সেল কৰি দিছিল নাই আছিল সো নিজৰ আছে সো ইন্দাস ওয়াটাৰ ট্ৰিটি বিষয়ে অলপ চাই লব নেক্সট ফৰেষ্ট ৰেঞ্জাৰৰ কাৰণে এক্সামত আহি যাব পাৰে ঠিক আছে তো জিকে পেপাৰ খন আহি যাব পাৰে ওকে নেক্সট in which district of Assam is the Panidihing bird sanctuary is located kor ase Panidihing bird sanctuary amar Sibsagar district ase okay next which district of Assam is okay next etu korilu in which district of Assam is the Peacock Island in the river Brahmaputra located okay mo district ki hono noko district or option tu noko amar Peacock Island tu kor asile aru kune tat এটা টেম্পল বনাইছিল না কোনে বনাইছিল ওকে সো পিকক আইল্যান্ড তো কোত আছে আমাৰ কামৰূপ ৰুৰাল না মেট্ৰো আছে ওকে কামৰূপ মেট্ৰো সো
Explanation যদি চাওঁ, the Peacock Island Umananda, a small island in the Brahmaputra, is in Kamrup Metro District near Guwahati. এটা উমানন্দ টেম্পলটো কোনে বনাইছিল আপোনালোকে ক'ব। এইবিলাক পৰীক্ষাত আজিকালি সঘনাই নাহে, কিন্তু ফেক্টছবিলাক জানি থকা ভাল, কাৰণ আমাৰ যোনবিলাক ষ্টেটমেণ্টত দি দিব পাৰে। অ'কে, নেক্সট, Mount Manipur is a national park in located, okay, এইটো বস্তু এটা নাজানিব পাৰে, কাৰণ সেইখিনি টাইমত মাউণ্ট মণিপুৰ নেশ্যনেল পাৰ্কখন নিউজত আছিলে। ক'ত আছিলে? অ'কে, নাজানিব পাৰে বুলি কৈছোঁ হয়, কিন্তু জানিব লাগে এটাৰ কাৰণে, এটা ডাঙৰ প্ৰজেক্ট এটা হৈ আছে য'ত আছে মাউণ্ট মণিপুৰ নেশ্যনেল পাৰ্ক যোনখন আছে, য'ত হৈ আছে সেইখনৰ সেই জেগাত এটা ডাঙৰ প্ৰজেক্ট হৈছে, ইনফ্ৰাষ্ট্ৰাকচাৰৰ পৰা আৰম্ভ কৰি হলিষ্টিক ডেভেলপমেণ্ট এটা হৈ আছে। তো নিউজত আছিলে এইখিনি বস্তু। অ'কে, চ' আপোনালোকে যদি নিউজ ফ'ল' কৰি আছে, এই নামটো শুনিলে গম পাই যাব। আমাৰ গ্ৰেট নিকোবৰ প্ৰজেক্ট এটা হৈ আছে নহয়, তো তাত আমাৰ এই মাউণ্ট মণিপুৰৰ বিষয়ে আহি আছে। ঠিক আছে, চ' মাউণ্ট মণিপুৰ আছে আমাৰ আন্দামান আৰু নিকোবৰ আইলেণ্ডত। অ'কে, তো মাউণ্ট মণিপুৰ নেশ্যনেল পাৰ্ক ৰিনেম ফ্ৰম মাউণ্ট হাৰিট ইজ ইন দ্য আন্দামান এণ্ড নিকোবৰ আইলেণ্ড ন'ন ফৰ ইজ বায়'ডাইভাৰ্চিটি। অ'কে, next, the highest saltwater lake in the world, situated at height of 4350 meters, is located in kuntu amar Pangong Lake. Amar Baikal Lake aba Superior Lake ar Ular Lake or bikhoy jodi ami sao, amar Baikal Lake to juntu hoy, okay, okay, Baikal Lake to amar freshwater lake hoy, thik ase, at moi likhisilu nahile, Baikal Lake to amar freshwater lake হয় আৰু ই ৰাছিয়াত আছে। অ'কে, এই বাইকাল লেক ফ্ৰেছ ৱাটাৰ লেক, আমাক কি কৰিছে সল্ট ৱাটাৰ লেক, ফ্ৰেছ ৱাটাৰ লেক ইন ৰাছিয়া। অ'কে, ইন ৰাছিয়া। অ'কে, নেক্সট আমাৰ সুপেৰিয়ৰ লেকটো আছে, আমাৰ এইটো ফ্ৰেছ ৱাটাৰ লেক হয়। ফ্ৰেছ ৱাটাৰ লেক আছে নৰ্থ আমেৰিকাত আছে। অ'কে, আৰু উলাৰ লেকটো আমাৰ ইণ্ডিয়াতে আছে, কিন্তু এইটো কি হয় ফ্ৰেছ ৱাটাৰ লেক হয়। আমাক কি সুধিছে 4,350 মিটাৰ ওপৰত, সি লেভেলৰ পৰা ওপৰত থকা আমাক কি সুধিছে সল্ট ৱাটাৰ লেকৰ কথা সুধিছে, লেক সল্ট ৱাটাৰ লেক। অ'কে, চ' এইটো কি হয় পেংগং লেক। ঠিক আছে, নেক্সট কুৱেশ্যন, The Kokilabari seed farm in Baksa district of Assam is reported to be one of the last refuge of critically endangered species of bird known as, এটো এটা নাজানিব পাৰে কাৰণ সেইখিনি সময় নিউজত আছিলে। ঠিক আছে, চ' এই কোনটো কথা কৈ আছিলে আমাৰ বেংগল ফ্লৰিকান, সেইখিনি সময় ক্ৰিটিকেলি কি আছিলে এনডেঞ্জাৰ্ড স্পেচিছ আছিলে। চ' লাৰ্জ ৰিফিউজ তাত আমাৰ পোৱা গৈছিলে, এতিয়াও আছে। ঠিক আছে, চ' ইয়াৰ এনচাৰটো কি আছিলে বেংগল ফ্লৰিকান। দ্য ককিলাবাৰী চিড ফাৰ্ম ইন বাক্সা ইজ এ ক্ৰিটিকেলি হেবিটেড ফৰ দ্য এনডেঞ্জাৰ্ড বেংগল ফ্লৰিকান, এ ৰেয়াৰ গ্ৰাছলেণ্ড বাৰ্ড। অ'কে, অ'কে, নেক্সট, when in India do you find the tropical, sorry, extremely sorry, মই অলপ এখানে খেলি মেলি দেখি আছিলোঁ, when নহয়, where in India do you find the tropical throne forest? এতিয়া throne forestৰ কথা আহিলে আমি জানো যে ডিজাৰ্ট এৰিয়াত হ'ব। চ' ডিজাৰ্ট এৰিয়াত ক'ত আছে আমাৰ ৰাজস্থান আছে, চ' ৰাজস্থানত পাম। অ'কে, চ' ট্ৰপিকেল থ্ৰন ফৰেষ্ট কেৰেক্টাৰাইজড বাই দ্য স্পাৰ্ছ ভেজিটেশ্যন আৰ ফাউণ্ড ইন এৰিড ৰিজন। অ'কে, লাইক ৰাজস্থান। চ' ইয়াৰ এনচাৰটো কি হ'ব ৰাজস্থান। অ'কে, নেক্সট, হুইচ টাইপ অফ ছইল ইজ বেষ্ট ন'ন ফৰ ইজ কাল্টিভেশ্যন অফ কটন? অ'কে, আমাৰ অসমৰ কোন কটন কাল্টিভেশ্যন হয় আপোনালোকে জনাবচোন মোক, অসমৰ কোনটো এৰিয়াত কটন কাল্টিভেশ্যন হয়? অ'কে, চ' কটন কাল্টিভেশ্যনৰ কাৰণে আমাক বেচিকেলি ৰেড সইল, ব্লেক সইল, লেটেৰেট সইল নে এলুভেল সইল লাগে সুধিছে। অ'কে, চ' আমাৰ ব্লেক সইল লাগে। চ' ব্লেক সইল যদি অসমৰ চাব যাওঁ ক'ত হয়, কোনখিনি জেগাত আছে বা কোনখিনি ডিষ্ট্ৰিক্টত আছে, কোনটো ৰিজনত আছে, আপোনালোকে এইটো মোক জনাব কমেণ্ট বক্সত। ঠিক আছে, তো ব্লেক সইল, ৰেগাৰ সইল ইজ আইডিয়েল ফৰ কটন due to its moisture retention properties found in regions like Maharashtra, India Maharashtra এৰিয়াত পায়। চ' অসমৰ ক'ত পায় সেইটো আপোনালোকে জনাব। অ'কে, মোক নেক্সট, এতিয়া আমি জিঅ'গ্ৰাফিৰ 10টা কুৱেশ্যন চালোঁ। নেক্সট আমি ইণ্ডিয়ান পলিটিৰ ছেকশ্যনটোলৈ আহি গৈছোঁ। ঠিক আছে,
ওকে ইণ্ডিয়ান পলিটিৰ পৰা যদি আমি চাওঁ ইণ্ডিয়ান পলিটিৰ পৰা আমাৰ 9টা কোৱেশ্চন আহিছিল ঠিক আছে তো ফাৰ্স্ট কোৱেশ্চনটো কি আহিছিল as per the provision laid down in the constitution of India all persons are equally entitled to freedom of conscience and right to freely profess practice and propagate religion which article in the constitution guarantees this right ডাইৰেক্ট এটা আৰ্টিকলৰ পৰা উঠাই দিছে আৰু কোনটো আৰ্টিকল হয় হেতু আমাক খুদিছে ওকে যদি আমি অকন ভালকে পলিটি পঢ়িছো তেন্তে আমি গম পাও যে এটো ফান্ডামেন্টাল ৰাইটৰ আন্ডাৰত হয় ওকে সো ফান্ডামেন্টাল ৰাইটৰ যদি আন্ডাৰত হয় তাৰ কোনটো পাৰ্টৰ আন্ডাৰত হ'ব ওকে সো এটো যদি আমি চাও এটো ৰিলিজনৰ লগত ৰিলেটেড সো ৰিলিজনৰ লগত যদি ৰিলেটেড হয় আমাৰ 25 to 30 হেখিনি বস্তু আছিল ঠিক আছে এটা বস্তুটো চাও কেনেকে আৰ্টিকলটো আপুনি উলিয়াব 25 to 30 লগে ৰিলিজিয়াছ ৰিলেটেড আৰ্টিকল খিনি আছিল ওকে sorry 25 to 28 বাকি 29 আৰু 30 to কালচাৰেল আৰু এডুকেশনাল মাইনৰিটিজ ৰাইট খিনি আছিল ওকে কালচাৰেল আৰু এডুকেশনাল ঠিক আছে নেক্সট এতিয়া যদি আমি আৰ্টিকল কিটা চাও আমাৰ আৰ্টিকল কোন কিটা দিয়া আছে 21 25 30 আৰু 31 ওকে সো মই কলো যে 25 ৰ পৰা ষ্টাৰ্ট হ'ব 21 টো নহব আৰু 30 টো কি কলো যে কালচাৰেল আৰু এডুকেশনাল ৰাইট ওকে ফৰ মাইনৰিটিজ সো ৰিলিজিয়াছ যদি হয় 31 টো আমাৰ কি হৈছে অমিত হৈছে ডিলিট কৰিছে ঠিক আছে সো বাকি থাকিল আমাৰ কি 25 যদি ডাইৰেক্ট জানে তেতিয়াও ঠিক আছে যদি না জানে কেনেকে উলিয়াব এনেকে উলিয়াব লাগিব সো আৰ্টিকল 25 guarantees freedom of religion including the right to profess practice propagate religion subject to public order okay সো এটো মডাৰেট লেভেল এটা কোৱেশ্চন হয় জানিলে ভাল না জানিলে টান okay ঠিক আছে নেক্সট which one of the following is the first state to establish panchayat raj system এবাৰো পৰীক্ষাত panchayat raj system টো অলপ ইম্পৰ্টেন্ট হয় কাৰণ আমাৰ এখন বিল পাস হৈছে না অসমত panchayat ওকে সো আপোনালোকে চাই লব ঠিক আছে নেক্সট So আমাক কি খুদিছে which one of the following is the first state to establish a panchayat raj system কোড আছিল আমাৰ Rajasthan okay কিমান সনত 1950 the second কোড আছিল এটো আপোনালোকে মোক কব ঠিক আছে next question the member of the Rajya Sabha are elected for 6 years সকলে জানে next question the President of India can declare a national emergency when the security of India or a part of it is threatened by war, external aggression or armed rebellion under constitutional provision of which Articles 352, 355, 356 and 358 কোনটো আন্ডাৰ হ'ব national emergency okay এটো ডাইৰেক্ট ফেক্ট জানিব লাগিব আৰ্টিকল 352 356 টো কি আছিল ষ্টেট ইমাৰ্জেন্সি ওকে আৰু 362 কি আছিল আমাৰ ফাইনান্সিয়াল ইমাৰ্জেন্সি ঠিক আছে এই তিনটা কথা অলপ জানি থব সো যদি আমাক ন্যাশনাল ইমাৰ্জেন্সি কথা কৈছে তেন্তে আৰ্টিকল 352 ওকে নেক্সট কোৱেশ্চন which article of the constitution India allows the center to form a new state so article 2 net 3 হেতু মতে খেলিমেলি হৈ থাকে যদি নিউ ষ্টেট ফৰ্ম কৰিব লগা হৈ আছে তেন্তে আৰ্টিকল কি হ'ব 3 হ'ব ওকে নেক্সট সো আৰ্টিকল খিনি অকল মন থাকিব লাগিব কাৰণ এবাৰো এপিএসসি ৰ আৰ্টিকলৰ ওপৰত কোৱেশ্চন খুদিয়া আছে ঠিক আছে তো টোটাল 3টা কোৱেশ্চন ডাইৰেক্ট আৰ্টিকলৰ পৰা আহিছে সো আৰ্টিকল খিনি মনত থাকিব লাগিব হু এমং দা ফলোইং আৰু আৰ্টিকল যদি মনত থাকে তেন্তে আপোনালোকৰ একদম polity ইজি হৈ যাব ঠিক আছে নেক্সট who among the following constitute the national development council so who among the following constitute national development council কোন কোন থাকে কৈছে the prime minister the chairperson finance commission the chairperson of finance commission the minister of the union cabinet and the chief minister of state so the national development council আমি finance commission of chairperson নাই বুলি জানো সো হেতুৰ পৰা যদি এলিমিনেট কৰি চাও আমি কি কাটিব পাৰিম a কাটিব পাৰিম ঠিক আছে নেক্সট c কাটিব পাৰিম আৰু d কাটিব পাৰিম তো বাকি থাকিল আমাৰ কি 3 so 1 b থাকে so 1 3 and 4 that means prime minister union cabinet minister আৰু chief minister সকল থাকে national development council ঠিক আছে okay the national development council includes the prime minister union cabinet minister and the chief minister but not the finance commission chairperson okay so the finance commission
অনখন কনস্টিটিউশনৰ কোনটো আৰ্টিকেলৰ আন্ডাৰত আহে আৰু ফাইনেন্স কমিশনৰ চেয়াৰপাৰ্সনক কোনে এপইন্টমেন্ট কৰে আৰু কিমান বছৰৰ কাৰণে এপইন্টমেন্ট কৰে হেখিনি আপোনালোকে মোক জনাব ঠিক আছে হোমৱৰ্ক কৰি ল'ব হেখিনি ওকে নেক্সট The chairperson of UPSC is appointed by president. Ite ekhine mon koribo je jiman constitutional post ase body ase sobore apunar chairperson ekhine kune appointment kore president e kore so simple question eta the chairperson of UPSC is appointed by the president. Next question, what is the minimum number of judges of the Supreme Court who must sit together to constitute a constituent bench? So eto jani sake hokole kiman kijon lage constitutional amendment act e hok ba jikono ta judgment minimum constitutional ki hudise constitutional bench or karone amar kiman jon judge lage ami janu je kiman jon lage 5 jon lage okay the constitutional bench for major constitutional cases requires at least 5 Supreme Court judges okay next question, the permission for withdrawal of fund from consolidated fund of India must be given by president দিব লাগে নেকি নে prime minister দিব লাগে নে union minister finance minister দিব লাগে কোনোবাই পাৰিব নেকি consolidated fund of India পৰা ডাইৰেক্ট পারমিশন কোড পাস হ'ব লাগিব বস্তুখিনি বিলখন কোড পাস হ'ব লাগিব পাৰ্লিমেন্টত পাস হ'ব লাগিব না লাগে so parliament authorized withdrawal from the consolidated fund of India by appropriation act to appropriation act to কোনটো আৰ্টিকেল আন্ডাৰত মত পেলাব ঠিক আছে so আৰ্টিকেল অকন হোমৱৰ্ক দিও appropriation act ঠিক আছে consolidated fund of India contingency fund of India ঠিক আছে so এইবিলাক কোন কিটা আৰ্টিকেল আন্ডাৰত আহে আপোনালোকে এখিনি হোমৱৰ্ক কৰিব ওকে so কোনোবাই বেয়াব পাৰে যে সাৰে পঢ়াবলে লৈ পেলাই গুটেখিনি খুদি আছে আমাক কিন্তু কথাটো এনে ধৰণৰ যে আপোনালোকে যেতিয়া নিজে পঢ়িবলে এবাৰ চাব এই কিছু মই জানো যে এইবিলাক বস্তু আপোনালোকে পঢ়িছে এবাৰ হলেও একেবাৰে নাজানা বস্তু নহয় নাজানা বস্তু এটাহে বুজাব ভাল লাগে এইবিলাক আপোনালোকে পঢ়িছে যদি এতিয়া মনত পৰা নাই দ্যাট মিন আপোনালোকে অকল পাহৰিছে ৰিভিজনৰ দৰকাৰ হৈ আছে সো এই বস্তুবিলাক ৰিভিজন কৰিবলৈ ষ্টাৰ্ট কৰক তেতিয়া যিকোনো পৰীক্ষাত আপোনালোকে এইবিলাক ৰিকল এইবিলাক পৰীক্ষা ওচৰত পঢ়ি থৈ দিয়া বস্তু নহয় এইবিলাক যদি কেতিয়াবা কোনোবাই সুধিছে আপুনি পাহৰিছে হেখিনি সময়তে চাই থৈ দিয়ক তেতিয়াহে আপুনি পৰীক্ষাত গৈ মনত থাকিব পৰীক্ষা আগত গৈ যদি আপোনালোকে পঢ়ে আকৌ গৈ পৰীক্ষাত পাহৰি থাকিব ঠিক আছে নেক্সট কোৱেশ্চন Okay, আমি polity খিনি শেষ কৰিছো next general science লৈ আগবাঢ়িছো okay তো general science ৰ পৰা আহিছিল আমাৰ 6টা কোৱেশ্চন ঠিক আছে which one of the following missile developed by the defense research and development organization is hypersonic cruise missile তো hypersonic cruise missile কথা কৈছে সো আমি এতিয়া যদি চাও এই চাৰিটাৰ ভিতৰতে চাওক এ ডাইৰেক্ট কেনেকৈ অতৰাব পাৰি ডিটেইলছ না জানিলো পৃথ্বী 3 ধনুষ and অগ্নি 4 are ballistic missile okay এ ballistic missile এবিলাক মই ক্লাছত পঢ়াই দিছো ballistic missile cruise missile কি হয় সো এই তিনিটা যদি ballistic missile হয় আমাৰ বাকি থাকিল কি ব্ৰহ্মোস সো ব্ৰহ্মোসটো কি হয় cruise missile হয় ঠিক আছে So BrahMos 2 is a hypersonic cruise missile under development by DRDO unlike the other ballistic missile listed. Okay, next. Okay, BrahMos 2 kune mili banaisile. DRDO aru kunhon country asile. Kono manot pela option. কারণ এতিয়াও যেতিয়া আমাৰ পাকিস্তান আৰু ইন্ডিয়াৰ জন্য ৰিসেন্টলি হৈ গৈছিল ওয়াৰ টাইপৰ সিচুৱেশনটো তাতো আমাৰ ব্ৰহ্মোস ইউজ হৈছে না ব্ৰহ্মোস নিউজন আছে সো জানিব লাগিব নেক্সট ব্ৰহ্মোস 4 ডেভেলপ হ'বলৈ গৈ আছে ঠিক আছে তো কোন কিখন দেখাছিল অকমান ভাবি পেলাই এনসাৰটো জনাব ঠিক আছে বা জানে যদি চাই পেলাই কব ওকে নেক্সট দা প্ৰজেক্ট নেটৱৰ্ক হেখিনি হয় APSC to আহিছিলে ঠিক আছে the project network of Indian Space Research Organization ISRO is being developed with the aim of developing space station space debris warning system disaster warning satellite and drones for missiles so আমাৰ চন্দ্ৰপুৰত আছিল গুৱাহাটীৰ চন্দ্ৰপুৰত কিহৰ কাৰণে হয় early warning system to detect space debris and other hazard to Indian satellite ঠিক আছে যাতে আমাৰ স্পেস ট্রাফিকিং নহয় ঠিক আছে তাৰ কাৰণে ওকে তো আজি আমাৰ এখিনতে ক্লাসটো ৰাখিছো নেক্সট আমাৰ যিখিনি কোৱেশ্চন আছে হেখিনিৰ পৰা আমি কন্টিনিউ ষ্টাৰ্ট কৰিম সো দুটা পাৰ্টত যদিও নহল আপোনালোকৰ সুবিধাৰ কাৰণে আমি এখিনতে ক্লাসটো
মানে ৰখাই দিছো যাতে ভিডিওটো বেছি দীঘল নহওক যাতে আপোনালোকৰ চাবলৈ অসুবিধা নহয় ঠিক আছে সো নেক্সট পাৰ্টটোত আমি যিখিনি কোৱেশ্চন আমাৰ বাকি আছে গোটেই কোৱেশ্চনখিনি আমি কমপ্লিট কৰিম সো টোটাল 3টা পাৰ্টত আমি এই পেপাৰখন আমি কমপ্লিট কৰি শেষ কৰি দিম ঠিক আছে তো আপোনালোকে পঢ়ি থাকক তো যেহেতু নোটিফিকেশন ওলাইছে আপোনালোকৰ অপচনেল পেপাৰ বিলাকো আছে সেইখিনিও পঢ়িব লাগিব ঠিক আছে এছেও প্ৰেক্টিছ কৰিব লাগিব সো এইখিনি প্ৰেক্টিছ কৰি থাকক আৰু ভালকে মন দি পঢ়ক কাৰণ যদিও বহুতে এপ্লাই কৰিব কিন্তু পৰীক্ষা খুব কেজন মানহে ভালকে দিব সো আপোনালোকৰ কোৱালিফাই হোৱা বা পোষ্টটো পোৱাৰ চান্স বহুত আছে সো পঢ়ি থাকাটো আপোনালোকৰ মেইন কাম হ'ব লাগিব ঠিক আছে সো নেক্সট পাৰ্টত আমি লগ পাম তো আজিলে এৰিছো থ্যাংক ইউ